গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি বহুত দিনৰ মূৰত এফালে ওলাই যাব ওলাইছোঁ। তো ক'ত গৈ আছোঁ কি কৰি আছোঁ সকলো ৰাস্তাত গম পাব, আৰু মোৰ লগত যাব ৰূপম ভাই। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বহুত ধুনীয়া হয় নামঘৰটো। তো মেইন ৰাস্তা পাইছোঁহি আৰু। ৰূপম ভাই মোক ইয়াতে ৰখি থাকিব কৈছে। মানে কি হ'ল, মোৰ বাইকটো বেয়া হৈছে, তো আজি ৰূপম ভাইৰ বাইকতে যাম আৰু। তো ইয়াতে অলপ দেৰি ৰখোঁ, ৰূপম ভাই আহি পোৱালৈকে। 5 মিনিটমান ৰখাৰ পিছতে এয়া ৰূপম ভাই আহি পালে। তো হেলমেট কি হ'ল, ভাঙি থাকিলে নেকি হেলমেট? এয়া আমাৰ ৰূপম ভাই, প্ৰ' ৰাইডাৰ। প্ৰ' ক'ত গৈ আছে ভাই আজি? আজি তোমাৰ ITI কলেজ তিনিচুকীয়া। আচ্ছা, ITI পঢ়িবি মানে? ভেৰিফিকেশ্যন আছে। আচ্ছা আচ্ছা, কি পঢ়িবি তাৰ পিছত? অইলত চাকৰি কৰিবি? অইলত নকওঁ, ইয়াত তোমাৰ দোকান পোহৰে দেখিব। আচ্ছা আচ্ছা, কেইবছৰ পিছত? আৰু 2-3 বছৰ পিছত। আচ্ছা, লেটছ গ' বলক তেতিয়াহ'লে আমাৰ লগে লগে আপোনালোকো। এইটো ষ্টেচন হৈছে কাকপথাৰৰ পৰা টকনা যোৱা ষ্টেচন। এইখিনি অট' লাগি আছে আপোনাৰ ডুনুমা যাবৰ কাৰণে, কাকটো ডুনুমা। এইখন হৈছে কাকপথাৰ বয়েজ হাই ছেকেণ্ডেৰী। এইফালে সোমাই যায় বজাৰ, এইবিলাক আৰু মেইন টাউন এইটো কয়। অসম গ্ৰামীণ বিকাশ বেংক, এইবিলাক হৈছে ডুমডুমা যোৱা। অলপ আগতে গৈ এইবিলাক চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, আৰু তাৰ ছাইডতে লাগি আছে কাকপথাৰ আৰক্ষী থানা। ধুনীয়াকৈ এটা শিৱ মন্দিৰ। এয়াই আছিল কাকপথাৰখন, আৰু এদিন ভালকৈ ভিডিঅ' এটা বনাম, কাকপথাৰৰ মেইন মেইন জেগাবিলাক দেখাম, যেনেকুৱাকৈ হস্পিটেল আছে, কিছুমান স্কুল আছে। আমি এয়া ডুমডুমা এণ্টাৰ কৰিছোঁ। তো চাই যাওক আৰু ডুমডুমাখন কেনেকুৱা অলপ হ'লেও।
কারণে কষ্ট অলপ বহুত সময় লাগে যায় ভিৰত এইটো শর্টকাট দি আমি ডুনুমাৰ পৰা অলপ আগত ওলাম আৰু ক'ব পাৰি আমি অলমষ্ট 70% ডুমডুমা টাউনৰ পৰা কাট খাই আহিলোঁ শ্বৰ্টকাট দি অহাৰ কাৰণে এইবিলাক বাইক ডিলাৰ এইবিলাক গেৰেজ Teleport, do it like dumb. Put one. 97.21. So, I will level 110, 120, whatever I will put there. The 97.20. So, one I will have to mantle. This is a person on Palero. I have another one. Let me keep on. এতিয়া আমি বাইপাছ ফালে সোমাই দিম আমি আকৌ মেইন টাউন হৈ তিনিচুকীয়া নাযাওঁ আৰু তো আমি বাইপাছ ফালে অলপ শ্বৰ্টকাট মাৰিম আৰু এই শ্বৰ্টকাট মাৰিলে দুটা সুবিধা হয় যিটো মই অলপ আগত কৈ আছোঁ তো চিধা চিধা আপুনি ক'লে আকৌ মেইন টাউন পাই আপুনি তিনিচুকীয়া যাব পাৰিব আৰু এইফালে ৰাইট চাইডে যদি আপুনি সোমাই দিয়ে আহি বাইপাছ পালোহি বাইপাছটো শেষ অৱস্থা আৰু এতিয়া তিনিচুকীয়াত সোমাম বাইপাছৰ পৰা তো বাইপাছ ফালে আহিলে সাধাৰণতে তিনিটা সুবিধা হয় প্ৰথমটো হৈছে আপোনালোকৰ যিটো গাড়ী ভিৰ ভাৰ সেইটো আপোনালোকে বাইপাছত ইমান নাপায় তো প্ৰথম সুবিধাটো আমি উঠালোঁ তো ছেকেণ্ডটো হৈছে আপোনাৰ যদি আপোনাৰ কেনেবাকৈ এক নম্বৰ দুই নম্বৰ লাগে তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ জেগা এটুকুৰা চাই আপোনালোকে এক নম্বৰ দুই নম্বৰ কৰি দিব পাৰে সুবিধা বুজি যিটো আমি এতিয়া বৰ্তমান কৰি ল'লোঁ আৰু তিনি নম্বৰ সুবিধাটো কপলবিলাকৰ কাৰণে তো আপোনালোকে যদি ভয় খায় একেলগে ঘূৰিবলৈ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড মামা মামী চাচা চাটি খুৰা খুৰী পেহা পেহী সকলে দেখিব বুলি তো বাইপাছ ফালে আহিব পাৰে যিহেতু কৰোণা ছিজন মাস্ক লগাই আহিব ধুনীয়াকৈ 20 স্পীডত বাইকখনত দুইজনে উঠি লৈ মনৰ কথা পাতি আহি থাকিব আৰু তো যিটো আমি ক'লোঁ তিনি নম্বৰ সেইটো সুবিধা আমি যিহেতু উঠাব নোৱাৰোঁ কাৰণ আমি হৈছোঁ জন্মগত ছিংগল তো উপায় নাই দুটা সুবিধা উঠালোঁ তো এতিয়া বলক আমি যিটো কামৰ কাৰণে আহিছিলোঁ সেইটো কামত যাওঁ তো বলক লগ পাই আছোঁ এতিয়া ইয়াতে নেকি
আপোনাৰ দ্বিতীয় অফিচ সোমাই যায় আৰু তাৰ সাইডতে লাগি আছে আপোনাৰ ডিজিকিয়া কোৰ্টটো বহুতে যে কোৰ্টত মানুহ এইটো ডিচি অফিচ এখনে হয় না ফাইনালি পালোহি এতিয়া ভিতর যাম আৰু কৰিব লগা কামখিনি কৰি আহো তাৰপিছত আকৌ লগ পাম তো ফাইনেলি হল আৰু কামটো দুঘণ্টামানৰ মূৰত এতিয়া যাওঁ অলপ টন ফলে খাবলৈ তো কামটো হৈ গ'ল এতিয়া যাওঁ কিবা এটা খাবলৈ ৰাতিপুৱাৰ পৰা একো খোৱাই নাই লোপাকৈ আহিছিলোঁ তোৰ পৰা কামটোতো হ'ল এতিয়া খাই লওঁ ন কিবা এটা তো বনাওক খাই দিওঁ আৰু কি খাবা দাদা এইখন মেনু ধুনীয়া চাফ চিকুণ পুৰা বাইপাছৰ কাষতে লাগি আছে তো বলক কিবা এটা খাই লওঁ এয়া আমাৰ ছাৰ ঠান্ডা খায়ে বোলে তো বহুতো পুৰা জ্বৰ চৰ্দি হ'লেও উপায় নাই আৰু খাই দিওঁ তো গৰমত আপোনালোকো খাই দিয়ক আৰু মাজা আমাৰ লগতে এইয়া খালি পাঁচ ছেকেণ্ডতে খালি তো ৰূপম ভাই খাই কেনেকুৱা লাগিলে ৰিভিউটো দি দিয়া দাম খানা আৰু দামটো কথা কৈ দিয়া কেনেকুৱা লাগিলে দামটো দামটো জুই খানাটো মানে নকওঁ আৰু বাকী দেখো সকলোবিলাক কাম হ'ল তো এতিয়া ঘৰত যাব ওলাইছোঁ নে কি ৰূপম ভাই যদিহে ভিডিঅ'টো চাই ভাল লাগিলে এনজয় কৰিলা তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা তো আজিলৈ বাই বাই।